নাচনি ঢুলিয়াৰ বাবে সপোনৰ এখন মঞ্চ বিহুৰ বতৰত ঐতিহ্যমণ্ডিত গুৱাহাটী বিহু সন্মিলনীৰ ওপৰত থাকে অসমবাসীৰ চকু ঢোল পেপাই রজন জনায় লতাশিলর বিহু মঞ্চত দেওবারে অনুষ্ঠিত হয়ে যায় প্রত্যাহিত বিহু সম্রাজ্ঞী বিহুরাণী বিহু কুঁৱৰী প্রতিযোগিতা কেবাগৰাকীও নাচনীয়ে প্ৰদৰ্শন কৰিলে প্ৰতিভা অৱশেষত ঘোষণা হ'ল ফলাফল বিহু সম্ৰাজ্ঞীৰ খিতাপ শতাব্দী কলিতালৈ বিহুৰাণীৰ খিতাপ মৰাণৰ নিমিষা দিহিঙীয়ালৈ বিহু কুঁৱৰীৰ খিতাপ ধেমাজিৰ প্ৰীতিৰাণী বৰগোহাঁইলৈ আনহাতে প্ৰতিযোগিতাত শ্ৰেষ্ঠ ঢুলীয়া নয়নজ্যোতি বৰা শ্রেষ্ঠ পেপুয় দেবজিৎ তামুলী ফলাফল লাভৰ পাছত স্বাভাৱিকভাৱে উৎফুল্লিত হৈ পৰে বিজয়ীসকল খুব ভাল লাগিছে আসলে ইমানটা ডাঙৰ খিতাপ পাইছো কাৰণে বহুত ভাল লাগিছে আসলে সমূহ বিহুৱতীখিনিয়ে এইটো আসলে আশা হয় সম্রাজ্ঞী উপাধিটো পোৱা সৰুৰ পৰাই আসলে চেষ্টা কৰি আহিছিল সৰুৰ পৰাই নাচি আহিছিল এই খিতাপটো পাম বুলি আজি পাই বহুত আনন্দিত হৈছো তে সৰুৰ পৰাই এটা সপোন আছিলে এই লতাশিল খেলপথাৰখনৰ বিহু সন্মিলনত যোগদান কৰা আৰু খিতাপ অৰ্জন কৰা আৰু প্ৰথমবাৰৰ বাবে আহিছিলোঁ আৰু কুঁৱৰী খিতাপটো অৰ্জন কৰিব পাই খুবেই আনন্দিত হৈছোঁ প্ৰথমবাৰৰ বাবে মই ৰাণী প্ৰতিযোগিতাখনত অৱতীৰ্ণ হৈছিলোঁ আৰু প্ৰথমবাৰতে মই লতাশিল ৰাণী খিতাপটি অৰ্জন কৰিবলৈ সক্ষম হৈছোঁ মই যোৱা 2017 চনত লতাশিল কুঁৱৰীও পাইছোঁ আৰু খুব ভাল লাগিছে হয়তো কষ্টৰ ফল মিঠা বুলি কয় সকলোৱে আজি প্ৰমাণ পাইছোঁ এনেদৰে কষ্ট কৰি যাম যাতে আগন্তুক দিনত এদিন যাতে বিহু সম্ৰাজ্ঞী হ'ব পাৰোঁ গুৱাহাটীৰ পৰা গোপাল শিলৰ সহযোগত নিউজ ডেস্ক প্ৰাগ নিউজ